আমি এঘণ্টামান আগত খবৰটা পালোঁ, ল'ৰা তাৰ স্থানীয় ল'ৰাজনে খবৰ দিছিলে আমাক, এই কাছুমাৰী জাগাডোখৰ কাছুমাৰী বুলি কয়, তাতে বাইক এক্সিডেণ্ট, দুখন মটৰচাইকেল, তাৰে দুজন ল'ৰা ঠিক তাতে নিহত হয় আৰু এজন ইঞ্জিয়ৰ হয়। ইঞ্জিয়ৰ পাৰ্চন হৈছে ৰমেশ বিশ্বাস, গাঁও বৰকলা বাগিচা, আৰু দুজন যিজন ডেড হৈছে, এজনৰ নাম অজয় বিশ্বাস বৰকলা বাগিচা, আৰু এজন আইনুল হক, এইটো অধিকাৰী গাঁও বুলি কয়। তেওঁলোকক এতিয়া পত্ৰ তেওঁলোকক বৰ্তমান মঙলদৈ চিভিল হস্পিটেলত অনা হৈছে, মৰণোত্তৰ মৰণোত্তৰ তাতে ৰখা হৈছে, আৰু ইঞ্জিয়ৰজন ইতিমধ্যে গুৱাহাটী ৰেফাৰ দিব কিংকজনক।